কি কইছ? তোমার বিয়ালই জিপি ইনভাইট করিছ? কি অরুণচন, তুমি তো তাই তোমার বিয়ালে নামাতো বুলিয়ে কইছিল, তেতিয়াহলে আজি বিয়ার কার্ড দি থৈ আহিলা যে। ৰঞ্জন, মই তোমাক বেয়া পাইছোঁ দেই, তাইতে বিয়ালৈ আহিলে মোৰ যে বহুত খং উঠিব, ভালকৈ এনজয় কৰিবও নোৱাৰিম। তাই যদি চকুৰ আগত থাকে তেতিয়াতো সঁচাকৈ বহুত খং উঠি থাকিব তাইৰ ওপৰত। ৰাখী, মই তোমাৰ কথা বুজি পাইছোঁ, কিন্তু মই মজবুৰি সিহঁতৰ ঘৰলৈ যাবলগীয়া হৈ গ'ল। মই পাপাক কৈছিলোঁ নহয় তাইক মই মোৰ বিয়ালৈ ইনভাইট নকৰোঁ, কিন্তু পাপাই গালি দিলে মোক, কাৰণ তাইৰ মা দেউতাকৰ লগত আমাৰ পাপাৰ ৰিলেশ্যনটো ভাল নহয় জানো, সেইটো কাৰণে ইনভাইট কৰিবলৈ ক'লে। আৰু আজি মই বিয়াৰ কাৰ্ডবোৰ দিবলৈ যাওঁতে সিহঁতৰ ঘৰতে ফাৰ্ষ্ট সোমাইছোঁ। হ'ব দিয়া, একো নাই, তাই আহিলেও আহিব, তুমি তাইৰ লগত কথা নাপাতিলেই হ'ল, একো নাই। ময়ো এতিয়া তাইৰ লগত একো ক'ব নোৱাৰোঁ, কাৰণ তাইতো মোৰ লগত একো বেয়া কৰা নাই, নহ'লে আকৌ পাপাই মোৰ ওপৰতহে খং কৰিব, কাৰণ বিয়াটো এবাৰেই হয়। এতিয়া তাই যিহেতু মোৰ স্কুল ফ্ৰেণ্ড হয়, ইনভাইট কৰিবই লাগিব, নহ'লে আকৌ দেখিবলৈ কথাটো বেয়া হ'ব নহয়। হ'ব দে, তুমি খং নকৰিবাচোন, মই কি কৰোঁ কোৱা, মোৰ এটা একো উপায় নাছিল। আৰু মই ভাবোঁ তাই বিয়ালৈ নাহিব নেকি, কাৰণ তাইক মই মোৰ এংগেজমেণ্টৰ দিনা ইনভাইট নকৰিলোঁ যে, সেইটো কাৰণে তাইও মোক বেয়া পাব পাৰে। হ'ব দিয়া, একো নাই, এনেকুৱা সৰু কথাত টেনশ্যন নাথাকিবা। ঠিক আছে ৰঞ্জন, তুমি কৈছে যেতিয়া মই আৰু খং কৰি থাকিবলৈ নাই, কিন্তু তাইৰ লগত মই কথা নাপাতোঁ দেই, সেইটো কথা মই এতিয়াই কৈ দিলোঁ। তোমালোকে কথা পাতিলেও পাতিবা, মই একো নকওঁ, কাৰণ তাই মোৰ লগতহে বেয়া কৰিছিল, তোমালোকৰ লগততো তাইৰ ৰিলেশ্যনটো ঠিকেই আছে। তাই যদি আগতীয়াকৈ মোক মাতে তেতিয়া বেলেগ কথা, মই কিন্তু আগে আগে তাইৰ লগত কথা পাতিবলৈ নাই দেই, কাৰণ তাইৰ কথা মই ভালকৈ জানো, মানুহৰ আগত লাজ পাবলৈ নাই নহয়। বাৰু বাদ দিয়া তাইৰ কথা, ৰঞ্জন মই যে তোমাৰ কাৰণে কিবা এটা লৈ আহিছোঁ, এইটো লোৱা, ভালকৈ খুলি চোৱাচোন, তোমাৰ পচন্দ হৈছে নে নাই, চাওঁ মোক। এইযোৰ লেহেঙ্গা নহয় জানো, ইমান ধুনীয়া লাগিছে। ৰাখী, এইযোৰ তোমাৰ চইচ নেকি? ৱাও, সঁচাকৈ বহুত মৰম লাগিছে দেই। জয়া, পিহু, লেহেঙ্গাযোৰ ভাল লাগিছে ন? থেংক ইউ ৰাখী, তোমাৰ গিফ্টটো সঁচাকৈ মোৰ বহুত ভাল লাগিল, মই সঁচাকৈ বহুত হেপ্পী হৈছোঁ দেই, ইমান ধুনীয়া। অ, তুমি চিলাই লৈ আহিছা? ৱাও, থেংক ইউ ৰাখী, থেংক ইউ, কালাৰটো বহুত মৰম লাগিছে। ফুলবোৰ ভালকৈ ৰাখিবি দেই, ওপৰত আৰু লগাবলৈ বাকী আছে নহয়, গোটেইবোৰ ধুনীয়াকৈ লগাই দিব লাগিব, তেতিয়াহে দেখিবলৈ ভাল লাগিব। ৱাও, পেণ্ডেলটো চাবলৈ ইমান ধুনীয়া লাগিছে, কেশৱ চাচোন, ইহঁতকেইটাই বহুত ধুনীয়াকৈ সজাইছে দেই, আৰু ফুলেৰে ডেক'ৰেশ্যন কৰিলে দেখিবলৈ বহুত ধুনীয়া লাগে। আমাৰ ৰঞ্জিনীটো কৈয়ে আছিল তাইৰ বিয়াৰ পেণ্ডেলটো দেখিবলৈ বহুত বেছি ধুনীয়া হ'ব লাগিব, এতিয়া তাইৰ বা ভাল লাগেনে নাই ডেক'ৰেশ্যনটো, মোৰ কিন্তু ভালেই লাগিছে দেই। যি হওক, আমি ছোৱালীঘৰৰ মানুহ হয় আৰু ছোৱালীঘৰৰ পেণ্ডেলটো ধুনীয়াকৈ দিবই লাগিব নে কি কোৱা? মোৰ যে সঁচাকৈ বহুত ভাল লাগিছে দেই, সঁচাকৈ, চাওঁতে চাওঁতে ৰঞ্জন ইমান সোনকালে ডাঙৰ হৈ গ'ল, কমেই নাপালোঁ, এতিয়া কেইদিনমানৰ পিছত তাই এইখন ঘৰৰ পৰা বিদায় দিব লাগিব, তাই নাথাকিলে বহুত বেয়া লাগিব দেই। লাগিবই, নিজৰ ছোৱালীজনীক এনেকৈ নিজৰ ঘৰখনৰ পৰা বিদায় দিব লাগিব, কিন্তু বেয়া লাগিলেনো কি কৰিবা, আমাৰ হাততো বেলেগ উপায়ো নাই, যি হওক তাই সুখ থাকিলেই হয়, কাৰণ তাইৰ সুখটোৱে আমাৰ সুখ। সুকন্যা, মোৰ যে কথা এটা মনত পৰিছে, মই যেতিয়া তোমাক এইখন ঘৰলৈ লৈ আহিছিলোঁ, তুমি যে সেইদিনাখন ইমানকৈ কান্দিছিলা, মোৰ কিন্তু সঁচাকৈ বেয়া লাগিছিল দেই, কিন্তু ভালো লাগিছিল, কাৰণ মই যেতিয়া তোমাক একেবাৰে নিজৰ কৰি লৈছিলোঁ সঁচাকৈ। হ'ব দিয়া, আমাৰ বিয়াখনৰ কথা মনত পেলাবলৈ বাদ দিয়া, তুমি ফাৰ্ষ্টে নিজৰ ছোৱালীজনীৰ বিয়াখনৰ কথাই ভাবাচোন, কাৰণ বেছিদিন নাই নহয়, সেইটোতো গম পাইছাই, বাৰ্থডে ফাংচন হোৱাৰ পিছততো বাকী ফাংচনবোৰ লাহে লাহে হৈ থাকিব, এতিয়া ব'লা আমি আমাৰ কামবোৰ কৰি লওঁ, আজি আকৌ আলহী আহিম বুলিও কৈছে নহয়। ছাৰ, মই আপোনাৰ ফাইলকেইটা টেবুলতে থৈ দিছোঁ, আপুনি ভালকৈ চেক কৰি ল'বচোন, আৰু আপুনি মোক পেন ড্ৰাইভৰ পৰা লেপটপলৈ
দাদা ট্রান্সফার করবলে কইছিল না হয় মই হেয়া কইলো আর কাস্টম রেডি করবলে কইছিল হেয়া কমপ্লিট হই গল এতে মই ঘরে যাব পাইম নেকি স্যার মই মানে আজি ফোনকালে ঘরে যাব লাগি আছে মাই মো ফোনকালে যাবলে কইছিল আপনি যদি বেয়া না পায় তেতে হলে এতে যাব পাইম নেকি আর মই হেতু কারণে কাম বল এতে খোলা যাব ছায়া তেতে মই ঘরে ফোনকালে যাবলে পাই কাম আছে নেকি মই তোমালোকক আজি কৈছিলো নহয় আজি তোমালোকক মই সোনকালে যাব নিদিওঁ সেইদিনা আমাৰ অফিচলৈ এজন ক্লায়েণ্ট আহিছিল তোমালোকৰ নিশ্চয় মনত আছে আজি তেওঁৰ ঘৰত এটা পাৰ্টি আছে আমাক তালৈ ইনভাইট কৰিছে আৰু আমি যদি এতিয়া নাযাওঁ তেতিয়াতো কথাটো দেখিবলৈ বেয়া হ'ব মইতো ভাবিছিলোঁ তোমালোকক মোৰ গাড়ীতে লৈ যাম তাৰপিছত যদি বাই চান্স দেৰি হৈ যায় তেতিয়া মই তোমালোকৰ ঘৰত ড্ৰপ কৰি দিম তোমালোককতো মই এনেই ঘৰলৈ যাব দিব নোৱাৰোঁ নহয় কাৰণ বিজনেছৰ কথা আছে আধা ঘণ্টাৰ কাৰণে যাব পাৰিবা ৰেডি হৈ আকৌ আহিব লাগিব কাৰণ 5:00 বজাতে পাৰ্টি ষ্টাৰ্ট হ'ব আমি পাৰ্টিলৈ যাব লাগিব কিন্তু মই তেনেকুৱা ডাঙৰ পাৰ্টিলৈ আগতে কেতিয়াও গৈ পোৱা নাই আমি যাবই লাগিব নেকি তেওঁ চাগে আপোনাকে অকল ইনভাইট কৰিছে তেওঁৰ পাৰ্টিলৈ ময়ো আজি ঘৰলৈ সোনকালে যাম বুলিয়ে ভাবিছিলোঁ মোৰ বজাৰলৈ যাবলগীয়া আছে কিন্তু এতিয়াতো আপুনি দেৱিকা আই এম ছৰি বুলিয়েই কৈছে আজি তুমি বজাৰলৈ যোৱাটো কেঞ্চেল কৰিব লাগিব কাৰণ আমি পাৰ্টিলৈ যাবই লাগিব আমাক চবকে ইনভাইট কৰিছে তোমালোকেতো মোৰ এচিষ্টেণ্ট হয় তোমালোকেতো অভিয়াছলি মোৰ লগত যাব লাগিব কাৰণ তেওঁ এতিয়া আমাৰ পাৰ্টনাৰ হয় তেওঁ ইমান ধুনীয়াকৈ ইনভাইট কৰিছে যেতিয়া আমি যদি নাযাওঁ তেতিয়া অভিয়াছলি তেওঁ আমাক বেয়া পাব আৰু তোমালোকেতো জানাই মোৰ কাৰণে এটা ডিল কিমান বেছি ইম্পৰ্টেণ্ট হয় সেইটো কাৰণেই কৈছোঁ তোমালোকক আজি মই সোনকালে যাব দিব নোৱাৰিম অলপ পিছত যাবগৈ ৰেডি হৈ আকৌ আহিব লাগিব তোমালোকক মই অনলি 30 মিনিট দিম অ'কে আজি মই তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰলৈ যাবলৈ ওলাইছোঁ তাকো ইমান ডাঙৰ পাৰ্টি এটালৈ ইনভাইট কৰিছে আই এম চ' এক্সাইটেড পাপা মই সঁচাকৈ বহুত হেপ্পী হৈছোঁ তোমাৰ বেষ্ট ফ্ৰেণ্ডৰ ঘৰলৈ নিজৰ বহুত দিনে হৈ গ'ল ফাইনেলি ইমান দিনৰ মূৰত মই তোমাৰ লগত যাবলৈ ওলাইছোঁ কোৱাচোন কোৱা দেখিবলৈ ধুনীয়া লাগিছেনে নাই আজিতো পাৰ্টিলৈ তোমাক দেখিবলৈ গৰ্জিয়াছ লাগিছে তুমি মোৰ ছোৱালী হয় দেখিবলৈতো ধুনীয়া লাগিবই লাগিব মই তোমাক লৈ বহুত প্ৰাউড ফিল কৰোঁ মই তেওঁ কৈছোঁ নহয় আজি তুমিয়ে যাবা তেওঁলোকৰ ঘৰলৈ তেওঁ সঁচাকৈ বহুত হেপ্পী হৈছে তেওঁলোকৰ ল'ৰাজনো আহিব নহয় ইংলেণ্ডৰ পৰা ভালেই হ'ব তুমি ভালকৈ চিনাকি হৈ ল'বাচোন তেতিয়াহ'লে আমি গৈ থাকোঁ ব'লা নহ'লে আকৌ দেৰি হৈ যাব নহয় 5:00 বাজিবই হৈছে ব'লা গাড়ীতহে যাম সোনকালেই পামগৈ অ' তই আহিলি মই তোক এইমাত্ৰ ফোন কৰিবলৈ লৈছিলোঁ মই ভাবিছোঁ তই আজি নাহিবিয়ে নেকি ইয়ালৈ কাৰণ ইমান দিন আমাৰ ঘৰলৈ অহা নাই মই ভাবিছোঁ মোক পাহৰিয়ে থাকিলি বাৰু যিয়েই নহওক তই আজি ইয়ালৈ আহিলি মোৰ ভাল লাগিছে মনটো জিম্পি কি খবৰ ভালে আছা তোমাৰ পাপাৰ লগত মই তোমাৰ কথা সুধি থাকোঁ নহয় আজি পিছে প্ৰিন্সো আহিব নহয় ইংলেণ্ডৰ পৰা তাৰ লগত তুমি চিনাকি হৈ ল'বা দেই ভালকৈ ময়ো জিম্পি সেইটো কথাকেই কৈছোঁ প্ৰিন্সৰ লগত কেতিয়াও দেখা দেখি হোৱাই নাই নহয় আজি ভালেই হ'ব সি ভালকৈ জিম্পিৰ লগত চিনাকি হৈ ল'ব পাৰিব তই পিছে কি কৈছিলি অলপ আকৌ মই ইয়ালৈ নাহিম কি যে কথাবোৰ কওঁ নহয় তই মোৰ বেষ্ট ফ্ৰেণ্ড হয় মই জানো তোৰ ঘৰলৈ নহাকৈ থাকিব পাৰোঁ তোৰতো জানই তোৰ নিচিনাকৈ ময়ো ব্যস্ত হৈ থাকোঁ সেইটো কাৰণে আহিবলৈ সময় নাপাওঁ গুড ইভিনিং মিষ্টাৰ বৈশ্য ৱাও আপুনি ইমান ধুনীয়াকৈ পাৰ্টি অৰ্গেনাইজ কৰিছে বহুত ধুনীয়া লাগিছে দেই দেখিবলৈ গুড ইভিনিং মিষ্টাৰ গগন এণ্ড থেংক ইউ ভেৰি মাছ এইবোৰ অৰ্গেনাইজ আচলতে মোৰ মিছেছে কৰিছে তেওঁৰে আইডিয়া এইবোৰ যি হওক মই কিন্তু বহুত হেপ্পী হৈছোঁ দেই তুমি যে মোৰ ইনভিটেশ্যনটো একচেপ্ট কৰিলা মিছ দেৱিকা গুড ইভিনিং গগন আৰু দেৱিকা একেলগে কিন্তু গগন ইয়ালৈ কিয় আহিছে আৰু অংগদ অংকলক কেনেকৈ চিনি পায় পাপা গগনে অংগদ অংকলক কেনেকৈ চিনি পায়
মই তো আসাকৈ শকড হৈছো আংগিত আংকল তোমাৰ বেষ্ট ফ্ৰেণ্ড নহয় জানো আৰু কাহনক কেনেকৈ চিনি পাই পাপা মই যে সঁচাকৈ মানি লগ পোৱা নাই ইয়ালৈ গগন আহিছে আৰু দেৱিকাও আহিছে অ' মাই গড ইয়াত আহিব বুলি মই জনা হ'লে ইয়াৰ আজি কেতিয়া নাহিলোঁ হয় চিম্পি তাই আৰু কিয় আহিছে মইতো ভবাই নাছিলোঁ তাই যে ইয়ালৈ আহিব আৰু মই তাইক লগ পাম এতিয়া আকৌ তামাচা নকৰিলেই হ'ল তাইৰ কথা ক'ব নোৱাৰি নহয় আজিকালি মোক দেখিলে তাই পাগল হৈ যায় তাতে মই আজি অকলেও অহা নাই দেৱিকাৰ লগত আহিছোঁ তাই আজি নিশ্চয় কিবা এটা কৰিব কিন্তু তাৰ আগতে মই দেৱিকাক কথাবোৰ ভালকৈ বুজাব লাগিব চিম্পিজনীক লগি পাব নালাগিছিল দেই তাইক মোৰ লিখিবলৈ মনেই নাযায় তাইৰ কাৰণেই দেৱিকাৰ এক্সিডেণ্ট হৈছিল সেইটো কথা মই কেতিয়াও পাহৰিব নোৱাৰোঁ মই জানো নহয় তাইৰ গাতেই ভুল আছিল সোমাই পৰিব নাকিনে তাই আজি পেঞ্চিল হিল পিন্ধি আহিছে সেইটো কাৰণে শ্লিপ হ'ল চাগে বহুত চাবলৈ লাগিছিলে দেখিবলৈ পাপা চাচোন দেৱিকা তাই অকস্মাত শ্লিপ হৈ গ'ল চাগে সেইটো কাৰণে বৰ বেয়াকৈ পানীত সোমাই পৰিলে মোক কিন্তু দেৱিকাক এনেকৈ দেখি বহুত হাঁহি উঠিছোঁ দেই আৰু মানুহবোৰলৈ চোৱাচোন গোটেইখনে হাঁহিছে অ' গগন ক'লৈ গ'ল সিটো গমেই নাপায় চাগে দেৱিকা যে এনেকৈ পানীত পৰি আছে সি দেখা হ'লে সিও আহিলে হয় তুমি কেনেকৈ পলত পৰিলা গড তুমি সাঁতুৰিবলৈ জানা নাই মানুহবোৰ কি আচৰিত দেৱিকা এনেকৈ পানীত পৰি আছে আৰু তেওঁলোকে তাইক চাই চাই হাঁহিবলৈ লৈছে এনেকুৱা মানুহ মই কেতিয়াও দেখা নাই দেই তাইক হেল্প কৰিবলৈহে আহিব লাগে এওঁলোকে হঁহাত ব্যস্ত হৈ আছে কি আচৰিত দেৱিকা ৰ'বা তোমাৰ একো নহয় তুমি চিন্তা নকৰিবা মই আছোঁ নহয় মই গৈ আছোঁ তোমাক গুচাবলৈ তুমি সাঁতুৰিবলৈ নাজানা নহয় একো নাই কিন্তু উশাহটো দীঘল কৰি লৈছোঁ মই গৈ আছোঁ ৰ'বা একো নহয় তোমাৰ মই তোমাৰ একো হ'বলৈ নিদিওঁ তোমাক বেলেগে হেল্প নকৰিলেও মই হেল্প কৰিম এইবোৰ কি হৈছে দেৱিকাক বচাবলৈ গগনে পানী নামিবলৈ লৈছে নাই নাই মই এইবোৰ মোৰ চকুৰ আগত এনেকৈ চাই থাকিব নোৱাৰোঁ দেই বাৰু কিয় যাবলৈ লাগে তাইক বচাবলৈ তাই নিজে ওপৰলৈ আহিব পাৰিব নহয় তাইও কম নহয় তাইৰ যদি শিল পিন্ধাৰ অভ্যাস নাই তেতিয়াহ'লে পিন্ধি নহ'লেও হয় কিয় তেনেকৈ ষ্টাইল মাৰি আহিবলৈ লাগে তাই তাই কিন্তু কম টেঙৰ নহয় গগনক সঁচাকৈ বুৰ্বা বনাইছে তাই তাই এইবোৰ জানি বুজি কৰিছে গগন গগন তুমি পানীত কিয় নামিছা তাই একো নহয় আমি আছোঁ নহয় তাইক হেল্প কৰিবলৈ আমি ইমানবোৰ মানুহ ৰৈ আছোঁ তুমি তাইক হেল্প নকৰিলেও হ'ব তাইৰ লগতে তুমি পানীত নামিব নালাগে চকু খোলা দেৱিকা শুনিছানে মোৰ কথা তোমাৰ একো নহয় দেৱিকা উশাহ ল'বলৈ চেষ্টা কৰাচোন দেৱিকা দেৱিকা তোমাৰ একো নহয় চাওঁ চকু খোলা দেৱিকা চকু খোলা কিবা কোৱা দেৱিকা তোমাক লৈ বহুত চিন্তা হৈছে মোৰ ছায়া মোৰ যে বছ আৰু দেৱিকাক এনেকৈ দেখি বহুত আচৰিত লাগিছে আমাৰ বছ কিন্তু বহুত বেছি ৰোমেণ্টিক হয় দেই দেৱিকা যেতিয়াই বিপদত পৰে তেতিয়াই আমাৰ বছে তাইক হেল্প কৰে
মোৰ কেতিয়াবা এনেকুৱা লাগে আমাৰ বস্তুটো দেৱীকে ভাল পায় নেকি, কাৰণ মই কেইবাবাৰো মন কৰিছোঁ যেতিয়া দেৱীকাই বস্তুৰ ফালে চাই কথা কৈ থাকে তেতিয়া বসে মোৰ আচৰিত ধৰণে তাইৰ ফালে চাই থাকে, দেখিবলৈ কিন্তু বহুত মৰম লাগে দেই।